ছাত্র ছাত্রী সকল, আমি আগৰ দিনৰ পাঠদানত অনুশীলনী 6.4 টো আৰম্ভ কৰিছিলো। অনুশীলনী 6.4 ৰ আমি 1 নম্বৰ আৰু 2 নম্বৰ ইতিমধ্যে পঢ়িলো। আজি আমি ইয়াৰ পৰৱৰ্তী অংশ কৰিম। প্ৰথমতে আমি এটা উপপাদ্যৰ কথা আমি আলোচনা কৰি লওঁ। এই উপপাদ্যটোৰ কথা আমি আগতে আলোচনা কৰিছিলো যদিও আজি আমি পুনৰ আলোচনা কৰোঁ। দুটা সদৃশ ত্ৰিভুজৰ কালিৰ অনুপাত সিহঁতৰ অনুৰূপ বাহুৰ অনুপাতৰ বৰ্গৰ সমান। মই ত্ৰিভুজ দুটা ধৰিছো, এ বি চি আৰু পি কিউ আৰ। এই ত্ৰিভুজ দুটা সদৃশ বুলি ধৰিছো। এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজ দুটা যদি সদৃশ হয় তেতিয়াহলে সিহঁতৰ কালিৰ অনুপাত, এ বি চি ত্ৰিভুজৰ কালি আৰু পি কিউ আৰ ত্ৰিভুজৰ কালিৰ অনুপাত সিহঁতৰ বাহুবিলাকৰ অনুপাতৰ বৰ্গৰ সমান। এ বি বাই পি কিউ হোল স্কোৱাৰ ইজ ইকুৱেল টু বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু চি এ বাই আৰ পি হোল স্কোৱাৰ। এই অনুশীলনীটোৰ প্ৰত্যেকটো সমস্যাতে আমাক এই উপপাদ্যটো প্ৰয়োজন হ'ব, সেয়েহে তোমালোকে এই উপপাদ্যটো মনত ৰাখিবলৈ খুব চেষ্টা কৰিবা। এতিয়া আমি 3 নম্বৰটো আৰম্ভ কৰোঁ। তিনি নম্বৰ কুৱেশ্যনটোত কৈছে, একে ভূমি বি চিৰ ওপৰত এ বি চি আৰু ডি বি চি দুটা ত্ৰিভুজ, যদি এ ডিয়ে বি চিক অ বিন্দুত ছেদ কৰে তেন্তে দেখুওৱা যে এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান। ইয়াত এটা কথা কৈছে যে বি চি ভূমিৰ ওপৰত এ বি চি ত্ৰিভুজ আৰু ডি বি চি দুটা ত্ৰিভুজ, তাৰমানে এ বি চি আৰু ডি বি চি এই দুয়োটা ত্ৰিভুজৰ বি চি বাহুডাল উমৈহতীয়া বাহু। গতিকে মই প্ৰথমতে বি চি এডাল ৰেখাখণ্ড মই অংকন কৰি ললো। ইয়াৰ পিছত এ বি চি ত্ৰিভুজ মই আঁকিলো। এইবাৰ মই আঁকিম ডি বি চি ত্ৰিভুজ। যিহেতু বি চি বাহুডাল উমৈহতীয়া, গতিকে মই বি চি বাহুডালক লৈ ডি বি চি ত্ৰিভুজটো মই অংকন কৰিলো। এতিয়া আমাৰ প্ৰশ্নটো মতে চিত্ৰটো হৈছেনে নাই আকৌ এবাৰ চাই লওঁ। একে ভূমি বি চিৰ ওপৰত বি চি এ বি চি আৰু ডি বি চি দুটা ত্ৰিভুজ, এ বি চি আৰু ডি বি চি দুটা ত্ৰিভুজ, যদি এ ডিয়ে বি চিক অ বিন্দুত ছেদ কৰে, এ ডি সংযোগ কৰি দিওঁ, এ ডিয়ে বি চিক অ বিন্দুত ছেদ কৰিছে তেন্তে দেখুওৱা যে এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান। এডাল হল এ অ আৰু এডাল হল ডি অ। এতিয়া আমি সমাধানটো আৰম্ভ কৰো। যিহেতু আমাক এ বি চি আৰু ডি বি চি ত্ৰিভুজৰ কালি লাগে, গতিকে আমি এ বি চি ত্ৰিভুজৰ এডাল উন্নতি অংকন কৰি লওঁ। এই বি চিৰ ওপৰত এডাল লম্ব আঁকিলো, এই কোণটো তেতিয়া এক সমকোণ হ'ব। আকৌ ডি এফ বি চিৰ ওপৰত এডাল লম্ব অংকন কৰিলো, তেতিয়া এই কোণটো এক সমকোণ হ'ব। এতিয়া মই এ বি চি ত্ৰিভুজৰ কালিটো উলিয়াওঁ। হাফ ইন্টু ভূমি বি চি ইন্টু উন্নতি এ, আকৌ ডি বি চি ত্ৰিভুজৰ কালি হাফ ইন্টু ভূমি বি চি ইন্টু উন্নতি ডি এফ। এতিয়া আমাক প্ৰশ্নত এই ত্ৰিভুজ দুটাৰ কালিৰ অনুপাত উলিয়াব দিছে, সেয়েহে মই ইয়াত এই ত্ৰিভুজ দুটাৰ কালিৰ অনুপাতটো ইয়াত উলিয়াই লওঁ। হাফ ইন্টু বি চি ইন্টু এ, হাফ ইন্টু বি চি ইন্টু ডি এফ ইজিকেলটো কিমান হ'ব? হাফ হাফ কেঞ্চেল হ'ল আৰু বি চি বি চি কেঞ্চেল হ'ব, তেতিয়া কি থাকিব? এ বাই ডি এফ। এই সম্পৰ্কটোক মই এক নম্বৰ দিলোঁ। এতিয়া আমি এই ত্ৰিভুজ দুটা লওঁ, এ অ' ই আৰু ডি অ' এফ। এই ত্ৰিভুজ দুটা লওঁ, এই ত্ৰিভুজ দুটা আমি সদৃশ বুলি দেখাব পাৰো নেকি আমি চাওঁ। ত্ৰিভুজ এ অ' ই
আৰু ত্ৰিভুজ ডি ও এফৰ এ ই ও কোণটো ডি এফ ও কোণৰ সমান, প্ৰত্যেকে সমকোণ। ইয়াৰ পিছত আমি পাওঁ এ ও ই কোণ, এই কোণটো ডি ও এফ কোণৰ সমান, ডি ও এফ কোণৰ সমান, এই কোণটোৰ সমান, কাৰণ ইহঁত বিপ্ৰতীক কোণ। এতিয়া আমি কি পালো, এ ও ই এই ত্ৰিভুজটোৰ দুটা কোণ, ডি ও এফ ত্ৰিভুজটোৰ অনুৰূপ দুটা কোণৰ সমান, সেয়েহে এই ত্ৰিভুজ দুটা সদৃশ। কোন কোন সাদৃশ্য চৰ্ত? যিহেতু এই ত্ৰিভুজ দুটা সদৃশ, গতিকে এই ত্ৰিভুজ দুটাৰ অনুৰূপ বাহুবিলাক সমান অনুপাতত থাকিব, গতিকে মই এনেধৰণে লিখিব পাৰো এ বাই ডি এফ ইজ ইকুৱেল টু এ বাই ডি অ, এইটো দিলো মই নাম্বাৰ টু। ইয়াক এনেধৰণে লিখো, সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবোৰ সমানুপাতিক। এতিয়া নাম্বাৰ ওৱান আৰু নাম্বাৰ টু আমি তুলনা কৰো। নাম্বাৰ ওৱানত কি আছে, এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ ই বাহু আৰু ডি এফ বাহুৰ অনুপাতৰ সমান। আকৌ নাম্বাৰ টুত পালো, এ ই বাহু আৰু ডি এফ বাহুৰ অনুপাত এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান, সেয়েহে আমি ওৱান আৰু টুৰ পৰা পাওঁ এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালি এ বাই ডি এফ, এতিয়া এক নম্বৰত লিখিছো, আৰু এ বাই ডি এফ ইজ ইকুৱেল টু এ অ বাই ডি অ, এ অ বাই ডি অ। এতিয়া আমি ইয়াকে এনেধৰণে আকৌ লিখিব পাৰো, এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালি এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান, সেয়েহে মই ইয়াক এনেধৰণে লিখি দিওঁ এ অ বাই ডি অ। আমাক এইটোৱেই প্ৰমাণ কৰিব দিছে, ইয়াতে আমাক এ বি চি ত্ৰিভুজ আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাতটো এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান বুলি আমাক প্ৰমাণ কৰিব দিছিলে, আৰু আমি প্ৰমাণ কৰি দেখালো এ বি চি ত্ৰিভুজ আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ অ আৰু ডি অ বাহুৰ অনুপাতৰ সমান। এতিয়া তোমালোকে আকৌ এবাৰ চাই লোৱা, আমাক কুৱেশ্যনত কৈছে বি চি ভূমিৰ ওপৰত এ বি চি আৰু ডি বি চি ত্ৰিভুজ দুটা আছে, আৰু এই এ ডিয়ে বি চিক অ' বিন্দুত কাটিছে। প্ৰমাণ কৰিব দিছে এ বি চি ত্ৰিভুজৰ কালি আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ অ' আৰু ডি অ' বাহুৰ অনুপাতৰ সমান, আৰু এই প্ৰমাণটো কৰিবৰ কাৰণে আমি কি কৰিছো, এ শীৰ্ষ বিন্দুৰ পৰা বি চিৰ ওপৰত আমি এ এডাল লম্ব আঁকিছো, আৰু ডি শীৰ্ষ বিন্দুৰ পৰা বি চিৰ ওপৰত ডি এফ এডাল লম্ব অংকন কৰিছো। ইয়াৰ পিছত আমি এ বি চি ত্ৰিভুজৰ কালি উলিয়াইছো, হ্ৰাস পূৰণ ভূমি পূৰণ উন্নতি, ইয়াত কি হব, বি চি হল ভূমি আৰু এ হল উন্নতি। ইয়াৰ পিছত ডি বি চি ত্ৰিভুজৰ কালি উলিয়াইছো, হাফ ইন্টু ভূমি ইন্টু উন্নতি, গতিকে আমি ইয়াত কি লিখিছো, হাফ পূৰণ ভূমি বি চি আৰু উন্নতি হল ডি এফ। ইয়াৰ পিছত এই দুয়োটা ত্ৰিভুজৰ কালিৰ অনুপাতটো আমি কি পালো, এ বাই ডি এফ। এতিয়া এ অ' ই ত্ৰিভুজ আৰু ডি অ' এফ ত্ৰিভুজ দুটা আমি সদৃশ বুলি দেখাইছো, এই ত্ৰিভুজ দুটা কেনেকৈ সদৃশ পালো, এই কোণটো আৰু এই কোণটো প্ৰত্যেকে সমকোণ, গতিকে সিহঁত সমান, আকৌ এই কোণটো এই কোণটোৱে বিপ্ৰতীক কোণ, গতিকে এই কোণ দুটা সমান, গতিকে আমি এই ত্ৰিভুজটোৰ দুটা কোণ এই ত্ৰিভুজটোৰ অনুৰূপ দুটা কোণৰ সমান পালো, সেয়েহে ত্ৰিভুজ দুটা সদৃশ। আৰু যিহেতু সদৃশ, গতিকে আমি কি পালো, এ বাই ডি এফ এ ই বাই ডি এফ ইজ ইকুৱেল টু এ অ' বাই ডি অ'। আৰু আমি এক নম্বৰত পাইছো যে এই ত্ৰিভুজ দুটাৰ কালিৰ অনুপাত এ বাই ডি এফ
আকো দুই নম্বৰ পালো a বাই ডি এফ ইজ ইকুৱেল টু এ বাই ডি অ' হে আমি 1 আৰু 2 ব্যৱহাৰ কৰি আমি কি লিখিলো এ বি চি ত্ৰিভুজ আৰু ডি বি চি ত্ৰিভুজৰ কালিৰ অনুপাত এ অ' আৰু ডি অ' বাহুৰ অনুপাতৰ সমান এতিয়া মই 4 নম্বৰটো কৰিম তোমালোকে 4 নম্বৰ প্ৰশ্নটো প্ৰথমতে চাই লোৱা 4 নম্বৰ প্ৰশ্নটোত কৈছে যদি দুটা সদৃশ ত্ৰিভুজৰ কালি সমান প্ৰমাণ কৰা যে হিহত সৰ্বসম আৰু এই কোৱেশ্চনটো 2020 মেট্ৰিকত আহিছে এতিয়া আমি প্ৰথমতে ত্ৰিভুজ দুটা ধৰি লওঁ ইয়াত কৈছে যে ত্ৰিভুজ দুটা সদৃশ আৰু ত্ৰিভুজ দুটাৰ কালি সমান মই ত্ৰিভুজ দুটা নাম দিছো এ বি চি আৰু পি কিউ আৰ এটা ত্ৰিভুজ এ বি চি আৰু এটা ত্ৰিভুজ নাম দিছো পি কিউ আৰ ধৰা হ'ল এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজ দুটা সদৃশ ইয়াৰ পিছত আৰু এটা কথা দিয়া আছে এই ত্ৰিভুজ দুটাৰ কালি সমান দিয়া আছে এ বি চি ত্ৰিভুজৰ কালি আৰু পি কিউ আৰ ত্ৰিভুজৰ কালি সমান আৰু যদি ত্ৰিভুজ দুটাৰ কালি সমান হয় তেতিয়াহলে এৰিয়া অফ ট্ৰায়াংগল এ বি চি বাই এৰিয়া অফ ট্ৰায়াংগল পি কিউ আৰ ইজ ইকুৱেল টু 1 হ'ব এইটো দিলো মই নাম্বাৰ 1 ইয়াৰ পিছত তোমালোকে আকৌ চোৱা ইয়াত দিয়া আছে ত্ৰিভুজ দুটা সদৃশ আমি এটা উপপাদ্য পাইছিলো সেই উপপাদ্যটো আছিল কি দুটা সদৃশ ত্ৰিভুজৰ কালিৰ অনুপাত সিহঁতৰ অনুৰূপ বাহুৰ অনুপাতৰ বৰ্গৰ সমান গতিকে আমি সেইটো লিখি দিওঁ যিহেতু এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজ দুটা সদৃশ গতিকে এ বি চি ত্ৰিভুজৰ কালি আৰু পি কিউ আৰ ত্ৰিভুজৰ কালিৰ অনুপাত এ বি চি ত্ৰিভুজৰ বাহু এ বি আৰু পি কিউ আৰ ত্ৰিভুজৰ বাহু পি কিউ ইহঁতৰ অনুপাতৰ বৰ্গৰ সমান ইয়াৰ পিছত বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু চি এ বাই আৰ পি হোল স্কোৱাৰ এইটো দিলো মই নাম্বাৰ 2 এতিয়া তোমালোকে চোৱা 1ৰ বাওঁপক্ষ আৰু 2ৰ বাওঁপক্ষ সমান গতিকে আমি কি পাম 1ৰ সোঁপক্ষৰ লগত এই অংশ সমান হ'ব 1 আৰু 2ৰ পৰা পাওঁ এ বি বাই পি কিউ হোল স্কোৱাৰ ইজ ইকুৱেল টু বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু চি এ বাই আৰ পি হোল স্কোৱাৰ ইজ ইকুৱেল টু 1 ইয়াৰ প্ৰত্যেককে যদি মই পৃথক পৃথককৈ লিখোঁ তেতিয়াহলে মই এনেধৰণে লিখিব পাৰোঁ এ বি বাই পি কিউ হোল স্কোৱাৰ ইজ ইকুৱেল টু 1 বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু 1 আকৌ চি এ বাই আৰ পি হোল স্কোৱাৰ ইজ ইকুৱেল টু 1 ইয়াৰ পৰা মই পাম এ বি বাই পি কিউ ইজ ইকুৱেল টু 1 এ বি ইজ ইকুৱেল টু পি কিউ ইয়াৰ পৰা পাওঁ বি চি বাই কিউ আৰ ইজ ইকুৱেল টু 1 বি চি ইজ ইকুৱেল টু কিউ আৰ আকৌ ইয়াৰ পৰা পাওঁ চি এ বাই আৰ পি ইজ ইকুৱেল টু 1 চি এ ইজ ইকুৱেল টু আৰ পি এতিয়া ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ পি কিউ আৰৰ এ বি বাহুডাল পি কিউ সমান এ বি বাহুডাল এ বি চি ত্ৰিভুজৰ বাহু আৰু পি কিউ বাহুডাল পি কিউ আৰ ত্ৰিভুজৰ বাহু বি চি বাহুডাল কিউ আৰৰ সমান বি চি বাহুডাল এ বি চি ত্ৰিভুজৰ আৰু কিউ আৰ বাহুডাল পি কিউ আৰ ত্ৰিভুজৰ চি এ আৰ পিৰ সমান চি এ বাহুডাল এ বি চি ত্ৰিভুজৰ আৰু আৰ পি বাহুডাল পি কিউ আৰ ত্ৰিভুজৰ
গতিকে আমি কি পালো এ বি সি ত্ৰিভুজৰ বাহু তিনিডাল পি কিউ আৰ ত্ৰিভুজৰ অনুৰূপ বাহু তিনিডালৰ সমান আৰু যদি এটা ত্ৰিভুজৰ বাহু তিনিটা অন্য এটা ত্ৰিভুজৰ বাহু তিনিটাৰ সমান হয় তেন্তে ত্ৰিভুজ দুটা সৰ্বসম হয় সেয়েহে এ বি সি ত্ৰিভুজ আৰু পি কিউ আৰ ত্ৰিভুজ দুটা সৰ্বসম বাহু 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 সৰ্বসম চৰ্ত আমাক ইয়াত কৈছে যে প্ৰমাণ কৰা যে ত্ৰিভুজ দুটা সৰ্বসম আৰু আমি সেইটো প্ৰমাণ কৰি দেখালো ইয়াত আমি ধৰি লৈছিলো এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজ দুটা সদৃশ আকৌ প্ৰশ্নত কৈছে এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজ দুটাৰ কালিও সমান গতিকে যিহেতু কালি সমান গতিকে আমি ইয়াত এনেধৰণে লিখিছো এৰিয়া অফ ট্ৰায়াংগল এ বি চি ডিভাইডেড বাই এৰিয়া অফ ট্ৰায়াংগল পি কিউ আৰ ইজ ইকুৱেল টু ওৱান এইটো দিলো নাম্বাৰ ওৱান আকৌ আমাক দিয়া আছে এ বি চি আৰু পি কিউ আৰ ত্ৰিভুজ দুটা সদৃশ আৰু যিহেতু সদৃশ গতিকে আমি দুই নম্বৰ সম্পৰ্কটো পাওঁ গতিকে এক নম্বৰ আৰু দুই নম্বৰৰ পৰা আমি পাওঁ এ বি বাই পি কিউ হোল স্কোৱাৰ ইজ ইকুৱেল টু বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু চি এ বাই আৰ পি হোল স্কোৱাৰ ইজ ইকুৱেল টু ওৱান আমি ইহঁতক পৃথকে পৃথকে লিখিছো এ বি বাই পি কিউ হোল স্কোৱাৰ ইজ ইকুৱেল টু ওৱান বি চি বাই কিউ আৰ হোল স্কোৱাৰ ইজ ইকুৱেল টু ওৱান আৰু চি এ বাই আৰ পি হোল স্কোৱাৰ ইজ ইকুৱেল টু ওৱান আমি ইহঁতক পৃথকে পৃথকে লিখি আমি ইয়াত দেখালো যে এ বি আৰু পি কিউ সমান বি চি আৰু কিউ আৰ সমান চি এ আৰু আৰ পি সমান এতিয়া এ বি চি ত্ৰিভুজৰ বাহু তিনিটা পি কিউ আৰ ত্ৰিভুজৰ অনুৰূপ বাহু তিনিটাৰ সমান এ বি পি কিউৰ সমান বি চি কিউ আৰ সমান চি এ আৰ পিৰ সমান গতিকে ত্ৰিভুজ দুটা সৰ্বসম গতিকে আমাৰ প্ৰমাণটো হৈ গৈছে ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনী 6.4ৰ তিনি নম্বৰ আৰু চাৰি নম্বৰটো কৰিলো পৰৱৰ্তী পাঠদানত আমি ইয়াৰ পিছৰ অংশখিনি কৰিবলৈ আমি চেষ্টা কৰিম আজিৰ পাঠদান আমি ইমানতে সামৰণি মাৰিব ওলাইছো ধন্যবাদ।